হ্যালো, হাই দিয়া, কোন হয় বাৰু? বা মাতটো ধৰিব পৰা নাই, একদম পৰা নাই। তিনি মাহৰ পিছত মই মানুহৰ মাত এনেও পাহৰি যাওঁ। তিনি মাহ মনত আছে, মানুহ মনত নাই। ইয়া ৰাইট, ভেৰি ফানি। কি হ'ল, খং উঠি আছে? মানে এনেকে মানুহে এভইড কৰে। আমাৰ গোটেই ছেমিষ্টাৰটো আছে। ছোৱালীও যাব? অঁ আছে আৰু। ছোৱালী জোকাবা? এজনী ছোৱালীও তোমাতকৈ ধুনীয়া নহয় আৰু ভালো নহয়। ভাল হলে জোকালা হয়? ভাল নহয় যেন পৃথিৱীত কোনোৱে নাই। তো যদি হয় তাৰমানে জোকাবা? আৰে নহয় নহয়, মই জানো। শেষ বুলি ক'লে জানো শেষ হয়, হয়তো নহয়। সুৰৰ অবিহনে এটি গীত সদায় আধৰুৱা, সেইদৰে ময়ো আধৰুৱা জানা, তুমি অবিহনে। মৃত্যুৰ সিপাৰেও মই বাট চাওঁ। Me, I say you crazy, we're nothing more than friends. You're not my lover. Ko bulao ke pal ke bichao kadam tum jahan jahan rakho zameen ko aasma banao sitaron se sajao agar জানানে, মই ৰুটি খাব নোৱাৰা নহয়। আই কেন ইট ৰুটি, বাট আই প্ৰেফাৰ ইটিং মাই ভাত। এণ্ড ইউ ন' ৱাট, দেৰ ইজ নট অনলি বাচমতি দেট ইজ এভেইলেবল ইন আছাম, উই হেভ লাইক 200 ডিফাৰেণ্ট টাইপছ অফ ৰাইচ। আমি চব খাওঁ, শামুক, ইউ ন' স্নেইল, ফৰ্ণ, ঢেক। শেষ বুলি ক'লে জানো শেষ হয়, হয়তো নহয়। সুৰৰ অবিহনে এটি গীত সদায় আধৰুৱা, সেইদৰে ময়ো আধৰুৱা জানা, তুমি অবিহনে। মৃত্যুৰ সিপাৰেও মই বাট চাওঁ। বাকি হে কাহানি তেরি মেরি আধি হে কাহানি আ গই ব।